নমস্কার সকলোকে। বহুত দিনৰ মূৰত এয়া কাপোৰ কৰিম বুলি কাপোৰ কেইযোৰমান উলিয়াই লৈছোঁ। কমেও ইয়াত 15 যোৰমান কাপোৰ আছে আৰু মাজতে এয়া দেখিছেনে, এয়া হেণ্ডমেড মিক্স পাটৰ কাপোৰ এযোৰ আছে, এয়া অৰ্ডাৰ আহিছিলে। এই সকলোবোৰ কাপোৰ অৰ্ডাৰে হয় আৰু যিহেতু মোৰ এক্সাম চলি আছিলে, বিএডৰ ফাইনেল এক্সাম ফাৰ্ষ্ট ইয়েৰ, সেইটো কাৰণে কাপোৰসমূহ কৰিব পৰা নাছিলোঁ। বহুতখিনি অৰ্ডাৰ পেণ্ডিং হৈ গৈছিলে আৰু এইফালে ডিজাইন আৰু কালাৰখিনিও এনেকৈ উলিয়াই ল'লোঁ, যিহেতু বহুতখিনি কাপোৰ কৰিব লগা আছে। সকলোবোৰ কোনটো ডিজাইনত কৰিম, কোনটো কালাৰ কৰিম, সকলোবোৰ এনেকৈ ভাগ কৰি ল'লোঁ। আৰু এইফালে ফাৰ্ষ্ট কৰিলোঁ এয়া কাপোৰ পিংক কালাৰত, এইফালে চিলভাৰ দি পেলাই কৰিছোঁ। আপোনালোকে দেখি থকা ডিজাইনবোৰে হয়, যিহেতু মানুহে যেনেকৈ কাষ্টমাইজ কৰে তেনেকৈ মই বনাই দিওঁ। আৰু এইফালে চিলভাৰ কালাৰত গছা ডিজাইন আৰু এইফালে 3খন মেখেলা একেলগে পাৰি দিলোঁ, যিহেতু 3টা ডিজাইনে 3টা কালাৰে একে অৰ্ডাৰ আছিলে একেলগে, সেইটো কাৰণে এনেকৈ একেলগে পাৰি লৈ পেলাই বনাই ল'লোঁ। আৰু চাওকচোন ডিজাইনখিনি কেনেকুৱা লাগিছে আপোনালোকে জনাব, আৰু যদিহে ভাল লাগে আপোনালোকে মোক কণ্টেক্ট কৰি পেলাই ল'ব পাৰিব। হ'লচেল প্ৰাইজৰ হওক বা এযোৰ দুযোৰকৈ হওক, তেনেকৈ আপোনালোকে ল'ব পাৰিব। যেনেকুৱা ধৰণৰ কালাৰ বিচাৰে, যেনেকুৱা কোৱালিটিৰ বিচাৰে আৰু যেনেকুৱা ডিজাইন বিচাৰে আপোনালোকে লৈ ল'ব পাৰিব। আৰু এয়া কাপোৰখিনি এনেকৈ দেখুৱাই দিছোঁ অকণমান, আৰু এনেকৈ মেলি থোৱাখিনিও দেখুৱাই দিলোঁ। আৰু এইফালে আকৌ গল্ডেন কালাৰত কৰিছিলোঁ, এইফালে ৱাইন কালাৰৰ কাপোৰ এযোৰত, কেনেকুৱা লাগিছে জনাব। আৰু এয়া গল্ডেনটো দেখিছেনে, এই কালাৰটো কিন্তু মই নিজে মিক্স কৰা নাই দেই, এয়া মিক্স অলৰেডি মিক্স কৰি থোৱা কালাৰে মই আনিছিলোঁ। আৰু এইফালে এযোৰ অকল বুটা দি পেলাই কৰিছোঁ, আৰু কাপোৰসমূহ এনেকৈ শুকাবৰ কাৰণে মেলি থৈছোঁ। সেয়া বহুতখিনি কাপোৰ আছে, একদম 3টা ৰুমতে আজি মানে একদম পূৰা ইউজ কৰিছোঁ। আৰু এইফালে 1টা ৰুমত কৰিছোঁ আৰু 2টা ৰুমত এনেকৈ মেলি দিছোঁ, আৰু শুকাই মেলি জাপি হোৱাৰ পাছত এনেকৈ আপোনালোকক অকণমান দেখুৱাই দিছোঁ ডিজাইনবোৰ, আপোনালোকে ভালদৰে চাই ল'ব পাৰিব কি কি ডিজাইন আজি কৰিলোঁ। আৰু সকলোবোৰ কাপোৰ আপোনালোকক দেখুৱাব নোৱাৰিলোঁ, কিমান দেখুৱাই থাকিম আপোনালোকে জানেই আৰু, চায়ে থাকে বহুতে সেইটো কাৰণে। আৰু সকলোবোৰ কাপোৰ বিভিন্ন জেগালৈ যাব, 5যোৰ, 3যোৰ, 2যোৰ, 6যোৰ, 7যোৰ এনেকৈ কৰি পেলাই যাব। আৰু এইফালে কাপোৰসমূহ এনেকৈ অকণমান ক'লেনো পঠিয়াওঁ, আপোনালোকক অকণমান দেখুৱাই দিছোঁ। এইফালে এই একে ৰঙৰ কাপোৰ আৰু একে ডিজাইনৰ, আৰু এইফালে পেৰট গ্ৰীণ আৰু এনেকৈ চকলেট কালাৰ, এই 5যোৰ কাপোৰ যাব টংলালে বা এগৰাকী ভাগৰ। আৰু এনেকৈ এই কিছু কাপোৰ এনেকৈ এযোৰ দুযোৰকৈ হোৱাইটত আছে আৰু ব্লু আছে, চাওকচোন কেনেকুৱা লাগিছে বাৰু। এইটো বুটা লতা দি পেলাই খুব ধুনীয়া এযোৰ কাপোৰ হয় আৰু নিউ ডিজাইন হয়, এইটো ফাৰ্ষ্ট টাইম কৰিছোঁ মই। আৰু এইফালে এনেকৈ গছা ডিজাইন আৰু এনেকৈ যাব এই কিছু 7যোৰ কাপোৰ আছে, এই 7যোৰ নগাঁৱৰে বা এগৰাকীলৈ যাব। এইবোৰ সকলোবোৰ DTDC-ত পঠিয়াব লাগিব। আৰু এইফালে হেণ্ডমেড মিক্স পাটযোৰ আপোনালোকে দেখিছিলে, আৰু এইযোৰ এই হেণ্ডমেড মিক্স পাট এযোৰ আৰু কটনৰ এযোৰ নগাঁৱৰ বা এগৰাকীয়ে ল'ব, তেওঁ নিজে ল'বলৈ আহিব, একদম হাতৰ অৱস্থা নাইকিয়া। আৰু এইফালে দেখিছেনে খুব ধুনীয়া এনেকৈ 4যোৰ কাপোৰ বুটালতা আছে এফালে, আৰু জাপি ডিজাইন গছা ডিজাইন এনেকৈ কৰি পেলাই বা এগৰাকী যাব মঙলদৈলৈ, আৰু এইখিনি কাপোৰো যাব ডিব্ৰুগড়লৈ। চাওক এনেকৈ সকলোবোৰ আপোনালোকক দেখুৱাই দিছোঁ আৰু যিসকলে অৰ্ডাৰ দিছিলে তেওঁলোকে চাব পাৰিব কাপোৰসমূহ। আৰু এইফালে কাপোৰ পেকিং কৰি পেলাই আজৰি হৈছোঁ আৰু। আৰু এইবোৰ সকলোবোৰ কাপোৰ এনেকৈ ভাগ কৰি থোৱা আছে, যিমানখিনি মানুহৰ আছিলে এইফালে তুলিকা বা এনেকৈ এনেকৈ নাম হেৰি কৰি পেলাই মানে পেকিং কৰিবৰ কাৰণে এইবিলাক ৰেডি কৰি থৈছোঁ এই সকলোবোৰ। আৰু এইটো ৰুমত আমাৰ মানে আজিয়ে লাষ্ট ভিডিঅ' আৰু, যিহেতু আমি দুয়োগৰাকীয়ে BEd কৰি আছিলোঁ আৰু মোৰ আৰু এবছৰ আছে আৰু বায়ে যাবগৈ, যিহেতু তাইৰ ভাগৰ ছেকেণ্ড ইয়াৰ এতিয়া পাছ আউট হ'ল, সেইটো কাৰণে তাই যাবগৈ, কাইলৈ পৰহিলৈ মানে যাব। তথাপিতো আজি মানে আমাৰ এই ৰুমটোত আৰু দুইজনীয়ে একেলগে মানে ভিডিঅ' এইটোৱে লাষ্ট হ'ব আৰু, মানে কেতিয়াও চাগে কেতিয়াও মানে পাছত কেতিয়াবা লগ পালেহে ভিডিঅ'টো বনোৱা হ'ব আৰু, কিন্তু কাপোৰ পৰা ভিডিঅ' এনেকৈ আজিয়ে লাষ্ট। আৰু এই ৰুমত আমি বহুতখিনি ভিডিঅ' দিলোঁ, হয়নে? হয়, ইয়াত বহুতখিনি ভিডিঅ' দিলোঁ আৰু একদম ৰুমৰ অৱস্থা নাইকিয়া, ইয়াত চাওকচোন। আৰু একেবাৰে ৰুম খালী, আগৰ ৰুমটো আপোনালোকে এতিয়া বস্তুবোৰ দেখা নাপাব, চাওকচোন একদম পুৰা ৰুম খালী, যিহেতু এই ৰুমটো বাও এৰি যাব আৰু ময়ো এৰি যাম, তাইও যাবগৈ ঘৰলৈ আৰু ময়ো বেলেগ এটা ৰুমলৈ শ্বিফ্ট হ'ম, যিহেতু অকলে থাকিব লাগিব এতিয়া সেইটো কাৰণে। আৰু এই ৰুমটোত মানে লাষ্ট আৱাজ দিয়ে। তাৰপিছত এই চাওক 3টা ৰুম আছিলে আমাৰ ইয়াতে, 3টা ৰুমত পুৰা কাপোৰ পৰা হৈ আছে আৰু একদম এই শেষৰ ৰুমটো যে এই এখন ৰুমটোতে ইয়াত কাপোৰ পাৰি থোৱা আছে, ইয়াতে বায়ে তাত কাপোৰ কৰি আছে আৰু মাজৰ ৰুমটো একদম গোটেইখিনি কালাৰ পৰি আছে, গোটেইখিনি এতিয়া চাফা তাফা চব কৰিব লাগিব আৰু। আৰু এতিয়া কিবা ক'বা, আজি লাষ্ট ভিডিঅ' যিহেতু, আৰু এইফালে মাও আহিছিলে আজি অকণমান দেখুৱাই দিছোঁ, কিনো ক'ম আৰু, সেইখন বহুত ভাল লাগিলে, এবছৰ দিন একেলগতে থাকিলোঁ নিজৰ বাই ভনীৰ নিচিনাকৈ, আৰু বহুত কাপোৰো কৰিলোঁ, বহুত ভিডিঅ' দিলোঁ,
বৰ্তমান বাৰু মোৰ ইউটিউব চেনেলটোত ভিডিঅ' দিয়া হোৱা নাই যিহেতু আমাৰ বি এডৰ ফাইনেল এক্সাম হৈ আছিলে। এতিয়া আকৌ মই ভিডিঅ'খিনি কণ্টিনিউ কৰিম, কাপোৰো দিবলৈ চেষ্টা কৰিম। আৰু এইখিনিতে যিহেতু আপোনালোকে বাৰু বহুতে হয়তো মোক চিনি পায় আৰু বাক মানে বা নতুন বাৰু এতিয়া মানে বহুত মানে কি বুলি ক'ম আৰু নতুনে একেবাৰে বেছি মানে এনেকৈ হোৱা দিয়া হোৱা নাই, আপোনালোকে চেনেলটো চলাই গম পাব। কিন্তু তাই মানে বহুত ধুনীয়া ধুনীয়া কাপোৰ কৰে, গতিকে আপোনালোকে যিমানখিনিয়ে পাৰে ডিব্ৰুগড়ৰ পৰা আদি কৰি যোৰহাট, মৰাণ, শিৱসাগৰ, গোলাঘাট সকলোখিনি মানুহে বহুত কম কম মূল্যত আপোনালোকে বহুত ধুনীয়া ধুনীয়া কাপোৰ ল'ব পাৰিব। বাৰ নম্বৰটো ডিছক্ৰিপশ্যন বক্সত দি দিম আৰু ইউটিউব চেনেলটো প্ৰিটিচাৰ্ছ ৱৰ্ল্ড ন, সেইটোত আপোনালোকে চালে গম পাব কেনেকুৱা ধৰণৰ কাপোৰ কৰা হৈছে আৰু বহুত ধুনীয়া ধুনীয়া হয় কাপোৰখিনি, আপোনালোকে অতি কম মূল্যত ল'ব পাৰিব, খুব ধুনীয়া ধুনীয়া কোৱালিটিৰ কাপোৰ হয়। আৰু কি ক'বা, কণ্টেক্ট কৰিব আপোনালোকে, হোৱাটছএপ কৰিব আৰু আপোনালোকৰ কিবা এম্ব্ৰইডাৰী যদি গাৰুকভাৰ হওক, ৰুমাল হওক, তেনেকুৱা কিবাও যদি লাগে আপোনালোকে মোক কণ্টেক্ট কৰিব বা টাইপ ক'লেও হ'ব, একো নাই। কিন্তু শেষত এইটোৱে ক'ম যে বহুত বেয়া লাগিব যিহেতু আমি এৰি থৈ যাম, আজি এইটো ৰুমত আমাৰ শেষৰটো ভিডিঅ'। এইটো ৰুমত মানে কি বাৰটো একেবাৰে যাবগৈ আৰু ময়ো মানে ইয়াৰ পৰা যামগৈ, গতিকে এই ৰুমটো মানে অকণমান চবকে দেখুৱাই দিছোঁ, কাৰণ এই ৰুমটো দেখিয়ে থাকে ন প্ৰায়খিনি মানুহে কাপোৰ কৰাৰ পৰা, আৰু আজি অকণমান দেখুৱাই দিছোঁ সকলোবোৰ। আৰু কিনো ক'ম আৰু, পৰ্দাত দেখুৱাই দিছোঁ ৰাইজক, এয়া মানে আজি লাষ্ট হয়, লাষ্ট নিশা আজি মানে একদম শেষৰটো নিশা, সেইটো কাৰণে এনেকুৱা যেন তেনে আছোঁ আৰু, কাৰণ গোটেইখিনি কাপোৰ পৰ্দাৰ পৰা আদি কৰি সকলোবোৰ পেকিং কৰা হৈ গ'ল, মানে কাইলৈ যাবলৈহে লাগে আৰু সেইটো কাৰণে। আৰু সকলো আপোনালোকক অকণমান দেখুৱাই দিছোঁ আৰু এনেকৈ, আৰু এইখিনিতে আমাৰ দুইজনী তৰফৰ পৰা আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ। বাই বাই, বাই বাই।